সোণালী সোণাৰু ফুল বচা কেঁচা পাতৰ চাদৰখন গাত মেৰিয়াই কোঠাৰ খোলা খিৰিকীখনেৰে সদায় তাই মোলৈ লাগিছে। কাকতলীয়া মাথো ভাবিছিলো প্ৰথম, চকুত চকু পৰিছে অজানিতে, ঠেলি দিছিলো বিস্মৃতিৰ গহ্বৰত সেই ভাৱনা। এদিন নহয়, দুদিন নহয়, সদায় হ'ব পাৰে নেকি কাকতলীয়? চিন্তাৰ কুণ্ডলীৰ পাক ঘূৰণি, মোৰ বাবে নেকি উদ্গ্ৰীৱ এই চাৱনি। মনত আছে সেই দিনটি, শৰতৰ নীলিম আকাশত তৰা আৰু জন্তীৰ ধেমালি, মোলৈ তাইৰ প্ৰথম মিচিকীয়া হাঁহিৰ স্বৰ্ণালী। তাইৰ মিচিকীয়া হাঁহিয়ে আৰম্ভণি হৃদয়ত অবুজ অনুভূতিৰ বুৰবুৰণি, যেন প্ৰথম যৌৱনৰ ৰূপমুকনি, সাক্ষী হৈ ৰ'ল তাইৰ খোলা খিৰিকীখনি। পল অনুপলকৈ সময় যায়, খিৰিকীয়েদি মোলৈ দিয়া ৰঙা গোলাপ ফুলটি উদ্ভ্ৰান্তৰ দৰে বুকুৰ মাজত সাৱটি লৈছিলো মলয়াত ভাহি অহা তাইৰ শৰীৰৰ সুগন্ধি। চঞ্চল মনে যেন নিয়মৰ পৰিধি ভাঙি গোপন অভিসাৰৰ সপোন ৰচিছে। মাথো এবাৰ তাইক বুকুৰ মাজ লোৱাৰ হেঁপাহে মোক উন্মাদ কৰিছে। প্ৰতি নিশা তাই হাতত সাৰে ভৰিত সাৰে প্ৰজাপতি হ'ল, যেতিয়া বুকুৰ মাজত কুচি মুচি দুহাতেৰে মোক ধৰিছিল সাৱটি, উৰ্বৰা হৈ উঠিছিল মোৰ অনুভৱৰ পুথি। সদায় আহে, আজিও আহিছে তাই গোপনে আলফুল কহুৱাৰ পৰশ প্ৰতি অংগে অংগে। গোলাপ পাপৰি সদৃশ কোমল অধৰ তাইৰ তৃপ্তিৰ পৰিধি, ৰামধেনু আঁকি যায় মোৰ জীৱনটি। তাইৰ নাম পিছে নুসুধিবা, তাই মোৰ গোপন অভিসাৰৰ প্ৰেমিকা। তোমালোকৰ প্ৰেমাস্পন্দ তাই যে চিৰ যৌৱনা। তাই কোন জানা? তাই যে শব্দৰ জোৱাৰ ভাটা।